তাতে আমি অপাৰেশ্যন চলাইছিলোঁ দুপৰীয়া প্ৰায় এটামান বজাৰ পৰা চাৰে চাৰিটামান বজালৈকে। তো তাতে প্ৰায় 10 বিঘামান খেতিত অপিয়াম খেতি আছিলে, চপাবৰ টাইম হৈছিলে আৰু সেইটো আমি নষ্ট কৰিলোঁ ইতিমধ্যে ট্ৰেক্টৰ লগাই। ইয়াৰ আনুমানিক বজাৰ মূল্য প্ৰায় 5 কোটিমান হ'ব বুলি জানিব পৰা গৈছে স্থানীয় লোকে কোৱা মতে। ষ্টাফ আছিলে 30-35 জনমান আছিলে, যথেষ্ট টাইম লাগিছে, ট্ৰেক্টৰে ডিষ্ট্ৰয় কৰা হৈছে গোটেই ষ্টাফখিনি। মই শালমাৰা বসি ফকীৰগঞ্জ থানা। আচ্ছা, ফকীৰগঞ্জৰ পৰা আহিছে আৰু বন্ধুখিনি। ঠিক আছে।